হিমন্ত বিশ্ব শর্মায় মুখ খুলিলে সাম্প্রদায়িক কথা কয়, তোমালে মুখ খুলিলে সাম্প্রদায়িক বিষবাস্প বিয়পায়। তেওঁলোকে কৈ দিয়ক যে আমি এনকাউন্টার নকৰোঁ, যিবিলাক ভুলতে এনকাউন্টার হল তেওঁলোকৰ পৰিয়ালবিলাকক আমি ন্যায় দিম। অসমৰ থলুৱা মানুহৰ মাটি কাঢ়ি লৈ শিলহাকুকে ধৰি অসমৰ বিভিন্ন জেগাত অমৃত শ্বাহৰ পুতেকক মাটি দি দিয়া হৈছে, অশোক সিংঘালৰ পুতেকে ফ্লেট বনাইছে, সেইবিলাক কথা আমি মাত মাতিমেই। শ্বাহ ডাঙৰীয়া সন্মুখত আন্দোলন কৰিবলৈ গৈ আছা, আমি তোমালোকে সেইটো কাৰণে আমি উঠাই আনিছোঁ, কিন্তু থানালৈ আনি আমাক কৈছে নহয় তোমালোকে এই 107 আণ্ডাৰ ছেকশ্যন 107ত তোমালোকে বণ্ড ছাইন কৰিব লাগিব। এক বছৰ আমাৰ মুখ বন্ধ কৰিবৰ কাৰণে বণ্ডত চহী কৰাব বিচৰা হৈছে। আমি থানাটো কৈছোঁ, এতিয়া দণ্ডাধীশৰ সন্মুখতো কৈছোঁ, আদালততো কম, পৃথিৱীৰ য'তে নিয়ে ত'তে কম, আমি এই বণ্ডত চহী নকৰোঁ, এই অভিসন্ধিমূলক, আমাৰ মুখ বন্ধ কৰিব বিচৰা হৈছে, এইটো আমি কেতিয়াও নামানো। চাওক, যিখিনি আইনৰ কথা, যিখিনি প্ৰচিজিয়ৰ, এইখিনি কথা আমাৰ সন্মানীয় অধিবক্তা ঋতুপল্লৱ শইকীয়া ডাঙৰীয়া আৰু গুৱাহাটীৰ পৰা আমাৰ সন্মানীয় শান্তনু বৰঠাকুৰ ডাঙৰীয়া দুয়োগৰাকীয়ে আমাক এইটো এইখিনি কৈছে, ইতিমধ্যে আপোনালোকে গম পাইছে। কিন্তু আমাৰ কথাটো হ'ল যে এই ফৰ্মেলিটিজবিলাক নোকোৱাকৈ আমাক সেইদিনাখন যেতিয়া গ্ৰেপ্তাৰ কৰি অনা হৈছিলে, প্ৰথমতে আমাক ক'লে যে তোমালোকে অমিত শ্বাহ ডাঙৰীয়াৰ সন্মুখত আন্দোলন কৰিবলৈ গৈ আছা, আমি তোমালোকে সেইটো কাৰণে আমি উঠাই আনিছোঁ, কিন্তু থানালৈ আনি আমাক কৈছে নহয় তোমালোকে এই 107 আণ্ডাৰ ছেকশ্যন 107ত তোমালোকে বণ্ড ছাইন কৰিব লাগিব। কিন্তু আমাৰ স্পষ্ট কথা, আমি কি এনেকুৱা কাম কৰিছোঁ? যদি কোনোবাই সাম্প্ৰদায়িক মন্তব্য দিছে, বিজেপি RSSয়ে দিছে, যদি সাম্প্ৰদায়িক উচতনিমূলক মন্তব্য দিছে আজমল, আজমলে মুখ খুলিলে সাম্প্ৰদায়িক বিষবাস্প বিয়পায়, হিমন্ত বিশ্ব শর্মায় মুখ খুলিলে সাম্প্ৰদায়িক কথা কয়, তেওঁলোকেহে কয়, আমিতো নকৰোঁ। আমি ক'ৰবাত কোনোবাই প্ৰমাণ কৰিব পাৰিব নেকি আমি সাম্প্ৰদায়িক কথা কৈছোঁ বুলি? আমি মাত মাতোঁ, ক'ত মাত মাতোঁ? অসমে বিদেশীৰ বোজা নলয়, আমি মাত মাতিছোঁ, অসমৰ যুৱকক এনকাউণ্টাৰ কৰা হৈছে সন্দেহৰ ভিত্তিত, এটা এটা জীৱন ধ্বংস কৰি দিয়া হৈছে, তাত মাত মাতিছোঁ। অসমৰ থলুৱা মানুহৰ মাটি কাঢ়ি লৈ শিলহাকুকে ধৰি অসমৰ বিভিন্ন জেগাত অমৃত শ্বাহৰ পুতেকক মাটি দি দিয়া হৈছে, অশোক সিংঘালৰ পুতেকে ফ্লেট বনাইছে, সেইবিলাক কথা আমি মাত মাতিমেই। এতিয়া সেই কথা বতৰাবিলাকত যে আমি ভৱিষ্যতে মাত মাতিব নোৱাৰোঁ, তাৰ কাৰণে এক বছৰ আমাৰ মুখ বন্ধ কৰিবৰ কাৰণে বণ্ডত চহী কৰাব বিচৰা হৈছে। আমি থানাটো কৈছোঁ, এতিয়া দণ্ডাধীশৰ সন্মুখতো কৈছোঁ, আদালততো কম, পৃথিৱীৰ য'তে নিয়ে ত'তে কম, আমি এই বণ্ডত চহী নকৰোঁ, এই অভিসন্ধিমূলক, আমাৰ মুখ বন্ধ কৰিব বিচৰা হৈছে, এইটো আমি কেতিয়াও নামানো। আমাৰ এইটো গণতান্ত্ৰিক অধিকাৰ, আমাৰ সংবিধানে দিছে, আমাৰ বাক স্বাধীনতা দিছে, আমি মাত মাতিছোঁ, আমি ক'ত ভুল কৰিছোঁ? আমি যদি মানুহৰ, অসমৰ জাতিৰ কাৰণে মাত মাতিলে যে ভুল হয়, আমাক মাৰি দিয়ক, আমাক চিৰদিনৰ কাৰণে জেলত দিয়ক, এনেকুৱা বণ্ডত আমি কেতিয়াও চহী নকৰোঁ। আমাক কি কৰিব বিচৰা হৈছে মই আপোনাক এটা কথা কৈ আছোঁ, এজন খেতিয়ক ধৰি লওক, তেওঁ খেতিত নামাৰ আগতেই তেওঁ সোধা হৈছে তুমি কি নাঙলেৰে হাল বাবা। এতিয়া আপোনালোকে চাওক, খেতিয়কজনে কি নাঙলেৰে হাল বাব সেইটো নিৰ্ভৰ কৰিব বতৰ আৰু পথাৰৰ ওপৰত। যদি বতৰ ভাল হয়, পথাৰত যদি বোকা পানী থাকে, তেতিয়াতো কাঠৰ নাঙলেৰে হাল বাব, যদি মাটি টান হয় তেতিয়াহ'লে চিম্ফ নাঙলেৰে হাল বাব, তাতকৈ যদি টান হয় তেতিয়াহ'লে তেওঁ প্লাউ হেৰো লগাই দিব লাগিব, কাৰণ তেওঁ আমাৰ ঠিক একেই চৰকাৰৰ এটিটিউডৰ ওপৰত, চৰকাৰে ৰাইজৰ ওপৰত নিৰ্ধাৰণ কৰা নীতিৰ ওপৰত নিৰ্ভৰ কৰিব আমাৰ আন্দোলন কেনেকুৱা হ'ব। গতিকে সেই যদি আমি আন্দোলন কৰিব নালাগে, যদি আমি তীব্ৰতৰ কৰিব নালাগে আন্দোলন, তেতিয়াহ'লে তেওঁলোকে ৰাইজৰ কাম কৰি দিয়ক, কাম আনো বুলি কৈ দিয়ক, তেওঁলোকে কৈ দিয়ক যে আমি এনকাউণ্টাৰ নকৰোঁ, যিবিলাক ভুলতে এনকাউণ্টাৰ হ'ল তেওঁলোকৰ পৰিয়ালবিলাকক আমি ন্যায় দিম, তেওঁলোকে কৈ দিয়ক যে থলুৱা মানুহক মাটি অধিকাৰ দিম, সেইবিলাক কথা কৰক, তেতিয়া আমি আন্দোলন নকৰোঁ। আৰু যেতিয়ালৈকে অন্যায় হ'ব আমি ডেফিনেটলি আন্দোলন কৰিম, এইটো আমাক কোনো শক্তিয়ে বাধা দিব নোৱাৰে, সেইটোৱে কথা। আমি বণ্ডত ছাইন নকৰোঁ, দণ্ডাধীশগৰাকীয়ে অপকীয়াকৈ আমাক কৈছে যে তোমালোকে বণ্ডত চহী কৰি দিয়া, এইটো ইমান লাফৰাত যাব নালাগে, কিন্তু আমাক কোনো শক্তিয়ে নোৱাৰে। আমি চৰকাৰৰ ইণ্টেনশ্যন ভালকৈ জানো, আমাক কেনেকৈ ভৰি হাত বান্ধিব বিচৰা হৈছে, কোনো শক্তিয়ে আমাক নোৱাৰে, আমি কেতিয়াও এই বণ্ডত চহী নকৰোঁ, লাগিলে আমাৰ মৃত্যুৱে শ্ৰেষ্ঠ হওক, আমি চহী নকৰোঁ। অনুগ্ৰহ কৰি এই সমূহ আপোনাৰ সমূহ 5জন যুৱকৰ বিৰুদ্ধে এটা আপোনাৰ ক্ৰিমিনেল আহিছে, এটা মিছ কেছ বিবিধ গোচৰ বুলি কয়, বিবিধ গোচৰ 1/24 তেখেতসকল আজি হাজিৰ হ'ব কৈছিলে মহামেনৰ আদালতত। আদালতত আমি হাজিৰ হ'লোঁ আৰু তেওঁলোকক যোনখন এখন মানে বণ্ড, এখন মানে আণ্ডাৰটেকিং দিব কৈছিলে যে তেওঁ এক বছৰলৈ কোনো ধৰণৰ আন্দোলন বা শান্তি শৃংখলা বিঘ্নিত কৰিব বা কোনো কাৰ্যত তেখেতসকল জড়িত হ'ব নোৱাৰিব। তো আমি যেতিয়া আজি আদালতত হাজিৰ হ'লোঁ, আদালতত হাজিৰ হৈ পেলাই ক'লোঁ যিহেতু আমি আমাৰ ওপৰত অভিযোগ আছে, আমি অভিযোগটোৰ বিষয়ে কিন্তু একো গম নাপাওঁ, আমাৰ ওপৰত কোনে অভিযোগ দিছে, কি লিখিছে অভিযোগটো, সেই তাৰ প্ৰতিলিপি যিহেতু আমি পোৱা নাই, সেই প্ৰতিলিপি নোপোৱাকৈ আমি আমাৰ অভিযোগটোৰ ওপৰত আমি আমাৰ ভাষণটো বা আমাৰ ভাষ্যখিনি আমি দাঙি ধৰিব নোৱাৰিম। সেইকাৰণে আমি আদালতক ক'লোঁ আৰু আদালতেও আমাৰ কথাটো শুনিলে, শুনি পেলাই কৈছে ঠিক আছে আপোনালোকৰ এটা প্ৰতিলিপি আজি আমাক তেওঁলোকে প্ৰদান কৰিব। সেই প্ৰতিলিপিটো প্ৰদান কৰাৰ পিছত পৰৱৰ্তী আপোনাৰ 29 জানুৱাৰী তাৰিখে এটা তাৰিখ ধাৰ্য কৰিছে, সেইদিনাখন আমি আমাৰ যোনখিনি ক'বলগীয়া আছে সেইখিনি আমি লিখিত আকাৰে মহামান্য আদালতত মানে দাখিল কৰিম। আৰু তাৰপিছত সেই দুইটা পক্ষ শুনানি লোৱাৰ পিছত আদালতে এই বিষয়ে এটা আপোনাৰ ৰায়দান প্ৰদান কৰিব।